মই তোমাক এটা সাধু কম, তুমি ভঙাবা দেই। কোৱা লুনা। কিনো মাতৰ মাত, তাই সতিনীৰ তাত, চকুৰি চগন্দা দাঁত। তাৰমানে কি বাৰু কোৱাচোন? তাৰমানে কি আছিলে? ৰাছ ৰাছ। এইবাৰ মোৰ পাল। কিংকৰে কেশ, হুল যেন চকু দুটা নাঙলৰ বেশ। তাৰমানে কি বাৰু কোৱাচোন? তাৰমানে কি আছিলে? মিছা মাছ মিছা মাছ। মোৰ পাল। কি পাতৰ ৰং নাই? উৎপাত। মোৰ পাল। কেঁচাতে কোমল, পকিলে টান, বছৰি কাটে তাৰ দোকান। তাৰমানে কি বাৰু কোৱাচোন? তাৰমানে কি আছিলে? পথাৰৰ আলি আলি। এইবাৰ মোৰ পাল। কি গছ মিঠা, আগ হ'লে তিতা? কুঁহিয়াৰ। এইবাৰ মোৰ পাল। কেঁচাতে কোমল, পকিলে টান, সেই সাঁথৰ ভাঙিব নোৱাৰিলে, খাবি পহুৰ কাণ। কেঁচুমোতা কেঁচুমোতা। এইবাৰ মোৰ পাল। কুমাৰৰ ঘৰৰ ভাতি, বতাহ খাই দিনে ৰাতি। তাৰমানে কি বাৰু কোৱাচোন? তাৰমানে কি আছিলে? উশাহ নিশাহ। এইবাৰ মোৰ পাল। খাবলৈ দিলে কান্দে, খাবলৈ নিদিলে নাকান্দে। তাৰমানে কি বাৰু কোৱাচোন? তাৰমানে কি আছিলে? ঢেঁকী ঢেঁকী। খালেও নভৰে পেট, নাখালেও নভৰে পেট। তাৰমানে কি বাৰু কোৱাচোন? তাৰমানে কি আছিলে? উজুতি উজুতি। এইবাৰ মোৰ পাল। গছ কুম্ভকৰ্ণ, লাগে বাৰে বৰ্ণ, পকে একেবাৰে, বেচে ভাৰে ভাৰে। তাৰমানে কি বাৰু কোৱাচোন? তাৰমানে কি আছিলে? কলহ কলহ। এইবাৰ মোৰ পাল। গছৰ ওপৰত গুটি, গুটিৰ ওপৰত গছ, সেইটোনো কি বস্তু কোৱাচোন সখী? মাটি কঁঠাল।